আহি আছে দেহমল উতলা কৰা ৰঙৰ উৎসৱ ফাকুৱা দোল মহোৎসৱলৈ মাজত মাথো কেটা মন্দিৰ দোল প্ৰাক্ষণত ৰাজ্য প্ৰান্তে প্ৰান্তে চলিছে হোলি গীতৰ কৰ্মশালা মহানগৰীৰ বৰপথাৰত সাদিনিয়াকৈ অনুষ্ঠিত কৰা হৈছে হোলি গীতৰ বিশেষ কৰ্মশালা পৰিৱৰ্তন নামৰ সংস্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা হোলি গীতৰ কৰ্মশালাৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে অসম সাহিত্য সভাৰ উপসভানেত্ৰী মৃণালিনী দেৱী আৰু গান্ধীবাদী নেতা হেমভাই অঞ্চলটোৰ কণ কণ শিশু তথা পুৰুষ মহিলাক হোলি গীতৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব এই কৰ্মশালাত সাদিনিয়াকৈ অনুষ্ঠিত কৰ্মশালাখনিত প্ৰশিক্ষণ দিব গৌতম বায়ন আৰু নন্দিতা বায়নে ছয় মাৰ্চত সামৰণি পৰিব কৰ্মশালাখন শুভাৰম্ভ হোৱাৰ পূৰ্বে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ জিমনাষ্টিক খেলত উজ্বলি উঠা ত্ৰিদীপ কুমাৰ বৰ্মনে প্ৰদৰ্শন কৰে জিমনাষ্টিক আৰম্ভ হৈছে অহা ছয় তাৰিখে শেষ হ'ব এই কৰ্মশালাত আমাৰ গাঁৱৰ লগতে অসমৰ বিভিন্ন ধৰণৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে আমি সংস্কৃতি সাহিত্য এইবিলাকৰ সাধনাৰ দ্বাৰা গোটেই পৃথিৱীত আমি মানে বিয়পিব লাগিব তাৰে এইটো আমাৰ পৰিৱৰ্তনটো আৰম্ভ কৰিছে অসমৰ বিভিন্ন ঠাইত এইবিলাক হ'ব ধৰিছে বৰ আনন্দৰ কথা দেখি ভাল লাগিলে সুন্দৰ পৰিৱেশ আমি আশা কৰোঁ যাতে পৰিৱৰ্তন এন জি অ'য়ে সাহিত্য সংস্কৃতি শিল্পকলা সংগীতৰ সাধনাৰে যাতে ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত জীৱনৰ এটা পাৰদৰ্শিতাপূৰ্ণ এটা সুস্থিৰ নাগৰিক কৰি গঢ়ি তুলিব পাৰে তাৰ কাৰণে ভগৱান গোবিন্দ প্ৰভু